ইস্মিলমুল্লাহি ৰ সন্মানিত শ্ৰোতামণ্ডলী আলামুম টো আমাৰ সৰ্বসাধাৰণ মানুহৰ মাজত এটা কথা খুবেই প্ৰচলিত আৰু এই কথাষাৰ প্ৰচলন আজি ইমানেই বৃদ্ধি পাইছে যে আৱাম টু আৱাম এতিয়া হাৱাচেও এইটো কথা বৰ্ণনা কৰিবলৈ আৰম্ভ কৰি দিছে আৰু বিশেষ কৰি তবলিগী জামায়তৰ যিসকল ছাঠী আছে তেওঁলোকৰ কথাটো কৈ লাভেই নাই তেওঁলোকে প্ৰত্যেকেই প্ৰতিটো বয়ানতে তেখেতৰ প্ৰত্যেকটো মোজাকাৰাতে তেওঁলোকে এইটো কথা ক'বলৈ আৰম্ভ কৰিছে কথাটো হ'ল যে আল্লাহ তবাৰক ৱ তালাই ওঠৰ হাজাৰ মখলোক সৃষ্টি কৰিছে এতিয়া কথা হ'ল আল্লাহ তবাৰক ৱা তালাৰ অসীম মখলোকাতক মাত্ৰ ওঠৰ হাজাৰত সীমাবদ্ধ কৰাটো এইটো কিমান দূৰ যুক্তিসংগত বা এই যিষাৰ কথা এই কথাষাৰৰ দলিল কি হয় বা এই কথাষাৰ কিমান দূৰ অথেণ্টিক হয় বা কোৰ আন আৰু হাদিছত ইয়াৰ প্ৰমাণ কি পোৱা যায় এটা কথা আমি সকলোৱে মনত ৰাখিব লাগে যিকোনো কথা কোৱাৰ ক্ষেত্ৰত আমি খুবেই সতৰ্ক হ'ব লাগে যে সেই কথাষাৰ আমি কাৰোবাৰ পৰা শুনিলোঁ বুলিয়েই যে আমি আগলৈ শ্বেয়াৰ কৰি দিম বা সেই কথাষাৰ মানুহক মানুহৰ মাজত প্ৰচাৰ কৰি দিম এইটো একেবাৰে বেয়া মানুহৰ এটা স্বভাৱ হয় আল্লাহ ৰসুল ছাল্লাহিছাল্লামী সাদিছে পাকত কৈছে কাফা বিল মাৰ ইকা জিৱান আই য়াদু মাছা মা যে এজন ব্যক্তিৰ মিথ্যাবাদী আৰু মিছলীয়া হোৱাৰ কাৰণে এইটোৱেই যথেষ্ট যে সি প্ৰতিটো শুনা কথাকে মানুহৰ মাজত প্ৰচাৰ কৰি ফুৰে মানুহৰ আগত গাই ফুৰে আৰু যদি সেই কথাষাৰ দিন সম্পৰ্কীয় হয় তেনেহ'লে তাততো আৰু বেছি সতৰ্কবাণী আছে গতিকে দিনৰ ফালে নিচ মনচুব প্ৰত্যেকটো কথাক যাতে আমি ভেৰিফাই কৰি লওঁ অলামাৰ ওচৰত যে এই কথাষাৰ চহী নে এই কথাষাৰ গলত বা এই কথাষাৰ ক'ব পাৰি নে নোৱাৰি তো এই কথাষাৰ বহু বিচৰা খুচৰাৰ পিছতো এই কথাষাৰৰ কোনো ৰেফাৰেঞ্চ বা ডেলাইল পোৱা নাপালে কিন্তু তফচিৰৰ কিতাপসমূহ যেনে তফচিৰ ইফিন কাচিৰ তফচিৰ ৰহুল ৰহুল মায়ানী ঠিক সেইদৰে তফচিৰ তফচিৰ আল বাগাৱী এই তফচিৰসমূহত ওৱাব বিন মুনাব্বে নামৰ এজন ব্যক্তিৰ এটা কৌল এটা উক্তি পোৱা যায় তেখেতে কৈছে লিল্লাহি জামায়নী এটা আশা আলফা আয়ালম অৰ্থাৎ আল্লাহৰ ওচৰত ওঠৰ হাজাৰ আয়ালম আছে যেনেকৈ পৃথিৱীখন এখন আয়ালম হয় ঠিক তেনেদৰে আৰু ওঠৰ হাজাৰ আল্লাহৰ ওচৰত আলম আছে ইয়াত মাত্ৰ আলমৰ কথা কোৱা হৈছে ইয়াত মখলোকাতৰ কথা মখলোকাতৰ তাহাদ আৰু সংখ্যাৰ কথা কোৱা হোৱা নাই ঠিক সেইদৰে জামিয়া বিন্নী টাউনৰ ডাৱৰলিফটাক অনলাইন ডাৱৰলিফটাক এটা প্ৰশ্ন কৰা হ'ল এই এই ওঠৰ হাজাৰ মখলোক সম্পৰ্কে তেতিয়া তেওঁলোকে তাত উত্তৰ দিছে যে এই কথাষাৰৰ কোনো যুক্তিযুক্ততা নাই ঠিক সেইদৰে দাৰলুম দেওবন্দৰ অনলাইন দৰল ইফাক এই প্ৰশ্নটো কৰা হৈছিলে তেওঁলোকেও তাত এই কথাষাৰেই কৈছে যে আল্লাহৰ মখলোকৰ কোনো সীমা নাই আল্লাহৰ মখলোক অগণন আল্লাহৰ মখলোক আছে আনলিমিটেড হয় আল্লাহৰ মখলোক আকৌ ঠিক সেইদৰে তফচি দিপিনে কেচিৰত ইমাম ইমাৰুদ্দিন কেচিৰ আহিমা তাঁলৈ হাজৰিতে কাঁ বে আহাৰ নকল কৰিছে তাত কোৱা হৈছে যে আল্লাহে কিমান আলম সৃষ্টি কৰিছে মখলোকৰ কথাটো বহুত দূৰত আল্লাহে কিমান আলম সৃষ্টি কৰিছে এই আলম সম্পৰ্কেও কোনো অৱগত নহয় কোনো নাজানে গতিকে আল্লাহৰ মখলোকাতক মাত্ৰ ওঠৰ হাজাৰত সীমাবদ্ধ কৰা এইটো একেবাৰে ভুল কথা হয় আৰু এইটো কুৰানৰ এটা আয়াতৰ বিপৰীত হয় এই কথাষাৰ চূড়াটোৰ মুদ্দেশীৰ এটা চূড়া আছে সেই চূড়াৰ একত্ৰিছ নম্বৰ আয়তত আল্লাহ চুবাহানুহ ইৰশাদ কৰিছে আউল্লাহীম অমেয়া ইল্লাহু ইয়াত কোৱা হৈছে যে তোমাৰ প্ৰতিপালক অৰ্থাৎ আল্লাহৰ যিবিলাক লস্কৰ আছে আল্লাহৰ যিবিলাক সৈন্য সমান্ত আছে সেইবিলাকৰ তাদাদ সেইবিলাকৰ সংখ্যা সম্পৰ্কে কোনো অৱগত নহয় ইয়াত স্পেচিয়েলি আল্লাহৰ সৈন্য সমান্ত দি ফৰিষ্ঠসকল মুৰাদ হয় তো যদি আল্লাহৰ এটা মখলোক মাত্ৰ ফৰিষ্টা তেওঁলোকৰ তাঁ দাদ কোনো গম নাপায় তেনেহ'লে আল্লাহৰ সমস্ত মখলোক তেওঁলোকৰ তাঁ দাঁত সেইসমূহৰ তাঁ দাঁত কেনেকৈ মানুহে গম পাব সেই সেইবিলাকৰ সংখ্যা কেনেকৈ মানুহে গম পাব আৰু মডাৰ্ণ ছাইন্সে যিবিলাক তাহকীকাত কৰিছে যিবিলাক ৰিচাৰ্ছ কৰিছে সেই ৰিচাৰ্চবিলাক যদি আমি সন্মুখত ৰাখোঁ তেনেহ'লে ওঠৰ হাজাৰ মখলোকৰ এই কথাষাৰটো হাস্যকৰ যেন লাগিব কাৰণ পল'জ বায়লজি এটা ৰিলায়েবল লাইব্ৰেৰী হয় অ'পেন এক্সেছ লাইব্ৰেৰী হয় তেওঁলোকে তাত ৰিচাৰ্ছ আৰ্টিকলবিলাক বা ৰিচাৰ্ছ পেপাৰবিলাক তাত তেওঁলোকে পাব্লিছ কৰে অথেণ্টিক ৰিচাৰ্ছ আৰ্টিকলবিলাক তো তাত এটা আৰ্টিকেল আছে হাউ মেনি স্পেচিছ আৰ দে অন আৰ্থ এণ্ড ইন দ্য অ'চিয়েন অৰ্থাৎ সমুদ্ৰৰ মাজত আৰু পৃথিৱীৰ ধাৰাপৃষ্ঠৰ ওপৰত কিমান স্পেচিছ কিমান ধৰণৰ প্ৰাণী বসবাস কৰে তাৰ ওপৰত এই আৰ্টিকলটো লিখা হৈছে বহুকেইজন মানে জীৱ বৈজ্ঞানিক যিসকলে শ্ৰেণীসজ্জাৰ ওপৰত কাম কৰে জীৱৰ শ্ৰেণীসজ্জাৰ ওপৰত কাম কৰে ক্লাছিফিকেশ্যনৰ ওপৰত যিসকল এক্সপাৰ্ট হয় তো এই বিশেষজ্ঞসকলৰ এটা ৰিচাৰ্ছ টিমে এই ৰিচাৰ্ছটো কৰিছিলে আৰু তাৰপিছত তেওঁলোকৰ যিখন ৰিচাৰ্ছ পেপাৰ হয় ৰিচাৰ্ছ আৰ্টিকেল হয় এইটোত তেওঁলোকে তাত লিখিছে তাৰ চামাৰিত লিখা হৈছে যে পৃথিৱীৰ বৰ্তমান যিমানবিলাক লিভিং ক্ৰিয়েচাৰ্ছ এই আৰ্থৰ ওপৰত ডিছকভাৰ হৈছে অৰ্থাৎ এই ধাৰাপৃষ্ঠৰ ওপৰত যিমানবিলাক প্ৰাণী এতিয়ালৈকে আৱিষ্কাৰ হৈছে সেই আৱিষ্কাৰ হোৱা প্ৰাণীৰ সংখ্যা হৈছে এইট পইণ্ট ছেভেন মিলিয়ন এইট পইণ্ট ছেভেন মিলিয়ন মানে ওৱান মিলিয়নত হয় দহ লাখ এতিয়া এইট পইণ্ট চেভেন মিলিয়ন মানে হৈছে আশী লাখ সত্তৰ হাজাৰ আৰু এয়া মাত্ৰ এতিয়ালৈকে বৈজ্ঞানিকে যিমানবিলাক ডিছকভাৰ কৰিছে স্পেচিছ তো এয়া এয়া বৈজ্ঞানিকসকলে এইটো দাবী নাই কৰা যে আমি সকলোবিলাক স্পেচিছ আমি উদ্ভাৱন কৰি ল'লোঁ বা আৱিষ্কাৰ কৰি ল'লোঁ ডিছকভাৰ কৰি ল'লোঁ তো চিন্তা কৰক অকল পৃথিৱীৰ ওপৰত প্ৰাণীৰ যিবিলাক স্পেচিছ আছে সেইবিলাকৰ তাদ আৰু সেইবিলাকৰ সংখ্যা হৈছে আশী লাখ সত্তৰ হাজাৰ তো ক'ত ওঠৰ হাজাৰ মুখলোক আৰু ক'ত অকল কেৱল পৃথিৱীৰ ওপৰতে আশী লাখ সত্তৰ হাজাৰ স্পেচিছ গতিকে এই গলত বস্তুবিলাক আমি ক'ব নালাগে এইবিলাকৰ পৰা আমি সদায় সতৰ্ক হ'ব লাগে এইবিলাকৰ পৰা সদায় আমি বাচি থাকিব লাগে কাৰণ ৱাহাবিন মোনাহাৰ যিটো কৌল আৰু যিটো উক্তিৰ কথা মই কৈছিলোঁ যিটো ইমাম বিব্দিন কাছিৰ আহিমা তাহাঁ আইলাহফচি কাছিটোত নকল কৰিছে বা ইমাম আলুচিৰ ৰখিমত উল্লাহে আইলহীয়ে ৰহেল ৰহেল মায়নীত এই উক্তিটো নকল কৰিছে সেই উক্তিটোৰ কোনো চনদ নাই চেইন অফ ট্ৰাঞ্চমিশ্যন নাই আৰু যিসকল ইছলামিক পণ্ডিত হয় যিসকল মহাকিক ওলামা হয় যিসকল দিন সম্পৰ্কে খুব বিজ্ঞ বিশষক হয় তেওঁলোকৰ মতে যিটো বস্তুৰ চনত নাই যিটো বস্তুৰ চেইন অফ ট্ৰাঞ্চমিচন নাই সেইটো বস্তু কোনো কালি অথেণ্টিক বা চহী নহয় গতিকে এই আনঅথেণ্টিক কথাবিলাকৰ পৰা আমি নিজেও বাচিব লাগে আৰু আনকো বচুৱাব বচোৱাৰ চেষ্টা কৰিব লাগে অল্লাহ তোমাৰ ক'ব তাৰ কাৰণে আমি সকলোকে কোৱা আৰু শুনাৰ ওপৰত بس بسي أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين